ৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ উপজাদিন আমি তেখেতৰ নিজৰ আত্মজীৱনত লিখি যোৱাৰ ধৰণেৰে প্ৰত্যেক বছৰে লক্ষ্মী পূৰ্ণিমাৰ দিনটো পালন কৰি আহিছোঁ। 2021 বৰ্ষৰ পৰাই লক্ষ্মী পূৰ্ণিমাৰ দিনটোতে আমি তেখেতৰ উপজাদিন পালন কৰাৰ সমান্তৰালভাৱে তেখেতৰ নামত এটি বঁটা সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই প্ৰদান কৰি আহিছে আৰু সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই এই বৰ্ষৰ উক্ত বঁটা প্ৰতিষ্ঠিত থকা সাহিত্যিক অসম সাহিত্য বা প্ৰাক্তন সভাপতি আৰু অসম আৰক্ষীৰ প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান কুল শইকীয়াদেৱলৈ এই বৰ্ষৰ এই বঁটা আগবঢ়োৱা হৈছে আৰু এই বঁটাটি কিছুদিনৰ ভিতৰত আমি তেখেতক প্ৰদান কৰিম। আৰু এই বঁটাৰ জৰিয়তে আমি তেখেতৰ যিখিনি অসমীয়া সাহিত্যৰ জগতলৈ তেখেতৰ যি অৱদান, সেই অৱদানক আমি শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ আৰু লখৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জীৱন চৰ্যাক আগবঢ়াই নিবৰ কাৰণে আমি কৰা এই প্ৰয়াসৰ সমান্তৰালভাৱে আমি তেখেতলৈ বঁটাটো আগবঢ়াই আহিব লগা দিনতো আমি এই ধাৰা অব্যাহত ৰাখিম আৰু এই আপোনালোকৰ জৰিয়তে কৰিছোঁ। আৰু আজিৰ এই অনুষ্ঠানতে আমি লখৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱলৈ গভীৰ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছোঁ। তেখেতৰ জীৱন চৰ্যা প্ৰজন্মৰ পৰা প্ৰজন্মলৈ বোৱাই নিবৰ কাৰণে আমি এটা সংকল্প গ্ৰহণ কৰিছোঁ। লখৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ উপজাদিন আমি তেখেতৰ নিজৰ আত্মজীৱনত লিখি যোৱাৰ ধৰণেৰে প্ৰত্যেক বছৰে লক্ষ্মী পূৰ্ণিমাৰ দিনটো পালন কৰি আহিছোঁ। 2021 বৰ্ষৰ পৰাই লক্ষ্মী পূৰ্ণিমাৰ দিনটোতে আমি তেখেতৰ উপজাদিন পালন কৰাৰ সমান্তৰালভাৱে তেখেতৰ নামত এটি বঁটা সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই প্ৰদান কৰি আহিছে আৰু সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই এই বৰ্ষৰ উক্ত বঁটা প্ৰতিষ্ঠিত থকা সাহিত্যিক অসম সাহিত্য বা প্ৰাক্তন সভাপতি আৰু অসম আৰক্ষীৰ প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান কুল শইকীয়াদেৱলৈ এই বৰ্ষৰ এই বঁটা আগবঢ়োৱা হৈছে আৰু এই বঁটাটি কিছুদিনৰ ভিতৰত আমি তেখেতক প্ৰদান কৰিম। আৰু এই বঁটাৰ জৰিয়তে আমি তেখেতৰ যিখিনি অসমীয়া সাহিত্যৰ জগতলৈ তেখেতৰ যি অৱদান, সেই অৱদানক আমি শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ আৰু লখৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জীৱন চৰ্যাক আগবঢ়াই নিবৰ কাৰণে আমি কৰা এই প্ৰয়াসৰ সমান্তৰালভাৱে আমি তেখেতলৈ বঁটাটো আগবঢ়াই আহিব লগা দিনতো আমি এই ধাৰা অব্যাহত ৰাখিম আৰু এই আপোনালোকৰ জৰিয়তে কৰিছোঁ। আৰু আজিৰ এই অনুষ্ঠানতে আমি লখৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱলৈ গভীৰ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছোঁ। তেখেতৰ জীৱন চৰ্যা প্ৰজন্মৰ পৰা প্ৰজন্মলৈ বোৱাই নিবৰ কাৰণে আমি এটা সংকল্প গ্ৰহণ কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।